হাই বুলি আশা কৰোঁ সকলোৱে ভালে আছে। আগৰ ভিডিঅ'টোত মই আপোনালোকক কৈছিলোঁ যে IMC কি হয়। যিসকলে ভিডিঅ'টো চাইছে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু যিসকলে চোৱা নাই এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চাব পাৰে। আজিৰ এই ভিডিঅ'টোত IMC-ত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰ বিষয়ে জানিব পাৰিব। জানিবলৈ ভিডিঅ'টো শেষলৈ চাব। তাৰ আগতে মই আপোনালোকক ক'ব বিচাৰিম যে IMC-ত ৰেজিষ্ট্ৰেশ্যন কৰিলে আপোনাৰ কি কি বেনিফিট আছে। ফাৰ্ষ্ট বেনিফিট হৈছে IMC-ৰ যিখিনি প্ৰডাক্ট ব্যৱহাৰ কৰিব 100% পিয়'ৰ হয়, ইয়াত কোনো ধৰণৰ কেমিকেল মিক্স নাথাকে। লগতে যিকোনো পাৰ্চনে এই প্ৰডাক্টখিনি ব্যৱহাৰ কৰিব পাৰে, কিয়নো ইয়াৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাই। ছেকেণ্ড বেনিফিট হৈছে আপোনালোকে IMC-ৰ প্ৰডাক্ট ব্যৱহাৰ কৰিলে 10-30% ডিছকাউণ্ট পাব। থাৰ্ড বেনিফিট হৈছে আপুনি যিখিনি প্ৰডাক্ট ব্যৱহাৰ কৰিব আপোনাৰ বেংকৰ একাউণ্টত মানি বেক পাব। ফোৰ্থ বেনিফিট হৈছে আপোনালোকে IMC-ৰ প্ৰডাক্ট ব্যৱহাৰৰ লগে লগে IMC-ত এটা কেৰিয়াৰ বনাব পাৰে, য'ৰ পৰা আপুনি ভাল এটা ইনকাম কৰিব পাৰে। আৰু বহুতো বেনিফিট আছে যিখিনি আমাক IMC-য়ে দি আছে। এইখিনি বেনিফিট পাবৰ কাৰণে আপুনি IMC-ত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, আৰু ৰেজিষ্ট্ৰেশ্যন 100% ফ্ৰী হয়। লগতে আপুনি অনলাইন যোগে আপোনাৰ ডকুমেণ্টৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। তাৰ কাৰণে লাগিব আপোনাৰ আইডি প্ৰুফত দিব পাৰিব আপুনি পেন কাৰ্ড। ছেকেণ্ড লাগিব আপোনাৰ এড্ৰেছ প্ৰুফত আপুনি দিব পাৰিব আধাৰ কাৰ্ড বা ভোটাৰ আইডি কাৰ্ড। তাৰপিছত লাগিব আপোনাৰ বেংকৰ একাউণ্টৰ ফ্ৰণ্ট পেজত IFC ক'ড লিখা থাকিব লাগিব। তাৰপিছত লাগিব ফটো এক কপি, আৰু লাগিব আপোনাৰ মোবাইল নাম্বাৰ। যিসকলে এইখিনি বেনিফিট ল'ব বিচাৰিছে তলত দিয়া হোৱাটছআপ নাম্বাৰত মোক হোৱাটছআপ কৰিব পাৰে। শেষত আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি আজি ভিডিঅ'টো সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু মই ফাৰ্ষ্ট টাইম আপোনালোকৰ আগত মোৰ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিছোঁ, হয়তো কিবা ভুল হ'ব পাৰে, যদি ভুল হৈছে আপোনালোকে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন।